মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি আৰম্ভ কৰিম অনুশীলনী ফ'ৰ্টিন পইণ্ট থ্ৰী কুৱেশ্যন নম্বৰ ওৱান দুটা আকৃতিৰ উল্লেখ কৰা যাৰ ৰেশিক আৰু খূৰ্ণন উভয় প্ৰকাৰৰ সমিতি আছে গতিকে শৈশিক আৰু খুৰ্ণন উভয় প্ৰকাৰৰ সমিতি থকা দুটা আকৃতি হ'ল আয়ত ঠিক আছে আৰু সমবাহ ত্ৰিভুজ যিহেতু আয়তৰ আমাৰ দুডাল থাকিব ৰৈশিক সমিতি আৰু খুৰ্ণন সমিতিৰ ক্ৰম কিমান আছিলে দুয়ে আছিলে একেদৰে সমবাহ ত্ৰিভুজৰো আমাৰ ৰসিক সমিতি হৈছিলে আমাৰ তিনি আৰু ঘূৰ্ণ সমিতিৰ ক্ৰমত তিনি ঠিক আছে ৰেক্টেংগল বুলি কওঁ আমি আয়তক আৰু সমবাহ টিভুজক আমি কওঁ ইকুই লেটেৰেল ট্ৰায়েংগল ইকুই লেটেৰেল ট্ৰাইংগল ঠিক আছে নিশ্চয় বুজি পাইছা তোমালোকে এতিয়া আমি কৰিম কুৱেশ্যন নম্বৰ টু শৈশিকভাৱে সমমিত এনে এটা টিভু চাকা যাৰ ঘূৰ্ণন সমিতিৰ ক্ৰম একতকৈ অধিক ইয়াতে আমাক যিহেতু সুধিছে ছেকেণ্ড কুৱেশ্যন আমাক কি কৈছিলে যে ঋষিকভাৱে সময়ত থাকিব লাগিব এটা ট্ৰিভুজ যাৰ নেকি খুৰ্ণৰ সমাৱিত যিটো ক্ৰম খূৰ্ণৰ সমগি ক্ৰম কিমান একতকৈ অধিক হ'ব লাগিব কাৰ আছিলে এইটো এইটো এটাই আছিলে সেইটো কি হয় আমাৰ সমবাহুৰ ট্ৰিভুজ হয় নহয় সমবাহু ত্ৰিভুজ ইংৰাজীত কি হ'বগৈ ইকুই লেটৰল ট্ৰাইংগল হয়নে ইকুই লেটৰেল ট্ৰায়েংগল ইকুইলেটৰেল ট্ৰাইংগল এইটো এল দেই কুলংগল ঠিক আছে এইবাৰ আমি কৰোঁ কুৱেশ্যন নম্বৰ থ্ৰী ৰৈক্ষিকভাৱে সমমিত নোহোৱা এনে এটা চতুৰ্ভুজ শাকা যাৰ খুৰ্ণন সমিতিৰ ক্ৰম একতকৈ বেছি নম্বৰ থ্ৰী আমাক কৈছিলে যে ৰৈক্ষিক সমিতি থাকিবই নালাগিব হয়নে এটা চতুৰ্ভুজৰ নাম লিখিব দিছিলে বা আমাক আঁকিব দিছিলে যাৰ খুৰ্ণন সমিতিৰ ক্ৰমটো একতকৈ বেছি তে আমি সমান্তৰিক চাব পাৰোঁ সমান্তৰিকৰ আমাৰ যিটো ৰৈক্ষিক সমিতি নাই কিন্তু যিটো খূৰ্ণন সমিতি কি হয় টু হয় গতিকে আমি ইয়াত লিখিব লাগিব সমান্তৰিক ইংৰাজীত কি ক'ম আমি ইয়াক ফেৰেলোগ্ৰাম ঠিক আছে কুৱেশ্যন নম্বৰ ফ'ৰ এটা চতুৰ্ভোজ শাকা যাৰ সময়ত ৰেখাই এডাল আৰু ঘূৰ্ণন সময়ত ক্ৰম ওৱান কুৱেশ্যনৰ ওপৰত কি কৈছিলে আমাক যে এটা চতুৰ্ভোজ যাৰ সময়ত ৰেখাই এডাল হয় লগতে ঘূৰ্ণন সময়ত ক্ৰমটো কিমান হয় এক এইটো কি হ'বগৈ আমাৰ এইটো হেৰি হ'বগৈ চিলা হ'বগৈ কাইট চিলা হ'বগৈ আনচাৰটো আমি জানো কাই থাকিবলৈ হয় নহয় কুৱেশ্যন নম্বৰ ফাইভ এনে ট্ৰিভুজ আছেনে যাৰ ক্ষুৰ্ণৰ সময়টো ক্ৰম টু এনেকুৱা ট্ৰিভুজ নাই তোমালোকে মনত ৰাখিবা দেই ফাইভৰ আনচাৰটো নাই কুৱেশ্যন নম্বৰ ছিক্স ইংৰাজী বৰ্ণমালাৰ এছ বৰ্ণটোৰ ঘূৰ্ণদ সমিতিৰ ক্ৰম কি লগতে ইয়াৰ ঐষিক সমিতি আছেনে আমাক উলিয়াব দিছে কুৱেশ্যন নম্বৰ ছিক্স যিহেতু কুৱেশ্যন নম্বৰ ছিক্সত আমাক সুধিছিলে যে ইংৰাজী বৰ্ণমালাৰ এছ যিটো আমাৰ লেটাৰ আছিলে ইয়াৰ ঘূৰ্ণদ সমিতিৰ ক্ৰম কিমান ঠিক আছে গতি এস আমি লিখি ইয়াতে আমি খড়ি লিখিছ টুয়েলভ থ্রি সিক্স নাইন এস লটার টু এইটো টু ইয়াক আমি কাগজ আঁকি লো তার এস টমি বহাই দিই বারত স্টার্ট করছো বারর থ্রি লো আমি ঘুরাই দিয়েছো তা নব্বই ঘুরাই দিল মিলা নাই একে মিলা নাই হয় না আকো থ্রীর আমি কলে আনি সিক্সালে আনিম ইয়াত মিলিছে মিলি করছে এস টু এসর তার মানে ওয়ান এইটি ডিগ্রি ঘুরাওতে এবার আমার মিলিছে আকৌ আমি ঘূৰাম ছিক্সৰ পৰা ক'লে নিম নাইনলৈ নিম ইয়াতো আমাৰ মিলা নাই মানে টু চেভেণ্টি ডিগ্ৰীত মিলা নাই আকৌ আমি এবাৰ ঘূৰাই দিম কমপ্লিটলি ঘূৰা হ'ল টুৱেলভলৈকে তাৰমানে থ্ৰী ছিক্সটি ডিগ্ৰীত আকৌ এবাৰ আমাৰ মিলিছে হয়নে নহয় তাৰমানে আমাৰ যিটো ক্ৰম ঘূৰ্ণন যিটো সমিতিৰ যিটো ক্ৰম এছ লেটাৰটোৰ আমাৰ কিমান হ'বগৈ টু হ'বগৈ আৰু এই এছ লেটাৰটোৰ আমাৰ ৰৈ শিক সমিতি আমাৰ নাই আমি এনেকৈ কাটিলে নিমিলিব এনেকৈ কাটিলে আমাৰ নিমিলে গতিকে এছ লেটাৰটোৰ আমাৰ কি যিটো ৰসী সমিতি আমাৰ নাথাকে কিন্তু খূৰ্ণন সমিতিৰ যিটো ক্ৰম সেইটো কিমান হ'বগৈ টু হ'বগৈ ঠিক আছে এইবাৰ আমি কৰিম কুৱেশ্যন নম্বৰ ছেভেন তিনি সাংখ্যক চিনটোৰ ঘূৰ্ণ সমিতিৰ ক্ৰম কিমান লগতে ইয়াৰ সমিতিৰ ৰেখা আছেনে আমাক সুধিছে ৰসী সমিতি আমাৰ ইয়াতে ওৱান হ'বগৈ ৰসী সমিতি কিমান হ'বগৈ আমাৰ ইয়াতে ওৱান হ'বগৈ এতিয়া আমি চাবলৈ কি খুৰ্ণ সমিতিৰ যিটো ক্ৰম আমি সেইটো চাম ইয়াৰ বাবে আমি এখন কাগজত বুজিবৰ বাবে তিনিটো লিখি লৈছোঁ এতিয়া আমি আগত কৰা নিচিনাই কৰিম প্ৰথমতে আমি থ্ৰীটো কেনেকৈ ৰাখিছোঁ টুৱেলভত ৰাখিছোঁ আমি এতিয়া আমি ইয়াক নাইণ্টি ডিগ্ৰীকৈ ঘূৰাই থাকিম নাইণ্টি ডিগ্ৰী ঘূৰালোঁ তাৰমানে টুৱেলভৰ পৰা ক'লৈ আহিবগৈ থ্ৰীলৈ আহিবগৈ ইয়াতে আমি মিলা নাই হয়নে তো আমাৰ থ্ৰীত মিলা নাই তাৰমানে নাইণ্টি ডিগ্ৰীত মিলা নাই আকৌ এবাৰ ঘূৰাই দিলোঁ ইয়াতো আমাৰ মিলা নাই তাৰপিছত আমি নাইনলৈ লৈ যাওঁ ইয়াতো আমাৰ মিলা নাই হয়নে নটো মিলা নাই তাৰমানে টু ছেভেণ্টি ডিগ্ৰী ঘূৰাটো আমাৰ মিলা নাই আমি আকৌ এবাৰ ঘূৰাই দিম টুৱেলভলৈকে কমপ্লিটলি ঘূৰাই দিছোঁ থ্ৰী ছিক্সটি ডিগ্ৰী ঘূৰাই লওঁ তাৰমানে তেতিয়া আমি চাওঁ যদি এবাৰ আমাৰ মিলিছে গতিকে আমাৰ যিটো ঘূৰ্ণন সমিতিৰ যিটো ক্ৰম সেইটো হ'বগৈ ওৱান আৰু ৰসী সমিতি কিমান আছিলে সেইটো ওৱানে আছিলে কুৱেশ্যন নম্বৰ এইট কাগজত ছিক্স নাইন ছিক্স নাইন সংখ্য আমাক লিখি ল'ব দিছে তাৰপিছত ইয়াক এটা জামেতিক আকৃতি হিচাপে গণ্য কৰি আকৃতিটোৰ ঘূৰ্ণন সমিতিৰ ক্ৰম উলিয়াব দিছে লগতে ৰসিক সমিতি আছে নত পৰীক্ষা কৰি চাব দিছে কুৱেশ্যন নম্বৰ এইটত আমাক যিহেতু কৈছিলে এটা নাম্বাৰ লিখি ল'বৰ বাবে তাৰ বাবে মই লিখি লৈছোঁ নাম্বাৰটো ছিক্স নাইন ছিক্স নাইন এতিয়া এই নাম্বাৰটোৰ আমি চাম প্ৰথমতে ঘূৰ্ণ সমিতিৰ ক্ৰম তাৰপিছত আমি চাম ৰসিক সমিতি এতিয়া ইয়াক আমি প্ৰথমতে তিনিত ৰাখিছোঁ ঠিক আছে ন আৰু তিনিৰ ষ্ট্ৰেটকৈ ৰাখিছোঁ এতিয়া আমি ইয়াক ঘূৰাম প্ৰথমতে তিনিৰ পৰা ছয়লৈ ঘূৰাইছোঁ যেতিয়া আমি ঘূৰালোঁ ইয়াত মিলা নাই হয়নে আকৌ এবাৰ ঘূৰাই দিওঁ আমি দেখিলোঁ দুপাক ঘূৰাইছোঁ নহয় তাৰমানে আমি ওৱান এইট্টি ডিগ্ৰী ঘূৰাওঁতে আমাৰ মিলিলে হয়নে আকৌ আমি ঘূৰাম টুৱেলভলৈকে লৈ গ'লোঁ নাই মিলা আকৌ এবাৰ ঘূৰাম আমি থ্ৰিলৈ লৈ গ'লো তাৰমানে থ্ৰিৰ পৰা থ্ৰিলে কমপ্লিট আহিলে তাৰমানে আমাৰ থ্ৰীৰ পৰা আমি ছয়লৈ নিওঁতে নিমিলিল নলৈ আনোতে মিলিছে এবাৰ হ'ল আকৌ নৰ পৰা বাৰলৈ নিওঁতে মিলা নাই আকৌ বাৰৰ পৰা তিনিলৈ আনোতে মিলিছে তাৰমানে ওৱান এইটি ডিগ্ৰীত মিলিছে এবাৰ আৰু ইফালে মিলিলে থ্ৰী হাণ্ড্ৰেড ছিক্সি ডিগ্ৰীত মিলিছে তাৰমানে আমাৰ যিটো ঘূৰ্ণৰ সমাপ্তিৰ যিটো ক্ৰম সেইটো হ'বগৈ আমাৰ টু ওৱান এইটি ডিগ্ৰীত মিলিছিলে আৰু মিলিছিলে আমাৰ থ্ৰী ছিক্সটি ডিগ্ৰীত হয়নে কিন্তু আমাৰ ৰসিক যিটো সমিতি আছে ইয়াতে এই সংখ্যাটো ৰসিক সমিতি আমাৰ নাথাকে আমি নাই বুলি লিখিম ঠিক আছে কুৱেশ্যন নম্বৰ নাইন কোনো খুৰ্ণন কেন্দ্ৰ আপেক্ষে চিত্ৰ এটা এশ বিছ ডিগ্ৰী ঘড়ী কটাৰ দিশত ঘূৰালে চিত্ৰটোক আৰম্ভণিৰ অৱস্থানত থকাৰ দৰে একে দেখে আন কি কি কোণৰ বাবে চিত্ৰটোক পূৰ্বৰ দৰে দেখা পোৱা যাব আৰু সমিতিটোক ক্ৰমাহ সুধিছে কুৱেশ্যন নম্বৰ নাইনত যিহেতু আমাক কৈছিলে যে ওৱান হাণ্ড্ৰেড টুৱেণ্টি ডিগ্ৰী এংগলত ঘূৰাোঁতে আমাৰ একে হয়

খুৰ্ণন কোন ছেভেণ্টি টু ডিগ্ৰী হোৱাকৈ একতকৈ বেছি ক্ৰমৰ খূৰ্ণন সমিতি থকা আঁকেদি পোৱা যাবনে কুৱেশ্যন নম্বৰ টেন ইয়াতে যিহেতু আমাৰ খুৰ্ণন কোনটোত আছে ছেভেণ্টি টু ডিগ্ৰী আৰু আমাৰ যিটো ক্ৰম আমি ক্ৰমটো যেতিয়া আমি এটা চাভা পাম তেতিয়া আমাৰ এইটো সমিতি হ'ব আৰু ট'টেল কিমান থাকে আমাৰ থ্ৰী ছিক্সটি থাকিব হয় নহয় তাক আমি যিটো কোন দি আছে আমি সেইটো দি ডিভাইড কৰিম ডিভাইড কৰিলে আমাৰ কেইবাৰ যাবগৈ আমাৰ ইয়াতে টুৱেলভ দি কেঞ্চেল যাব নহয় বাৰ ছয় গুণ বাসত্তৰ আৰু বাৰ ত্ৰিছ গুণ থ্ৰী ছিক্সটি হয়নে আকৌ ছয়েৰে আমাৰ কেইবাৰ যাওঁগৈ থাৰ্টি ফাইভ বাৰ যাব তাৰমানে আমাৰ যিটো ক্ৰম হ'ল আমাৰ ফাইভ হয়নে আৰু ফাইভ হ'লে জানো আমাৰ এইটো পঞ্চপজ নহ'বগৈ জানো বা যি হয় আৰু যি লিখিব পৰা ইচ্ছা আৰু এইটো আমাৰ হ'বগৈ কুৱেশ্যন নম্বৰ ইলেভেন খুৰ্ণন কোন ছেভেনটেইন ডিগ্ৰী হোৱাকৈ একতকৈ বেছি খুৰ্ণন সমিতি থকা সাকৃতি আছেনে নহয় খুৰ্ণন কোন দি আছে কিমান ছেভেনটেন ডিগ্ৰী এতিয়া ক্ৰমটো আমি যেতিয়া উলিয়াম তেতিয়া আমি গম পাম আৰু হয়নে নহয় ত' থ্ৰী ছিক্সটিক আমি ডিভাইড কৰিব লাগিব সেভেন্টিনে হয় সি পি সিক্সটি এফে সেভেন্টিন হয়নি তো টু বার যাব থার্টি ফোর হয় আহিলে টু আহিলে এফে আহিলে ওয়ান টাইম তো সেভেন্টিন সেভেন্টিন সেভেন থাকলে থ্রি সো আমাৰ ডিভাইড না পালো ন আমার কি হবে আমার গোসে ইন টাইমস থাকলে আমি সদ না পালো গতিম্ভব আমার সম্ভব আমি এটা ইয়াতে নাপামগৈ হয়নে ত অসম্ভৱ হয় নেক্সট কুৱেশ্যন টুৱেল্ভ ইয়াতে আমাক কিছুমান আকৃতি দি আছে সেই আকৃতিসমূহৰ খুৰ্ণন কেন্দ্ৰৰ অৱস্থান খুৰ্ণন কোনবোৰ লগতে খুৰ্ণন সমিতিৰ ক্ৰমবোৰ আমাক লিখিব দিছে প্ৰথমতে আমি কৰিম আয়ত আয়তৰ কাৰণে আমি এটা আয়ত বনাই লৈছোঁ বুজিব সুবিধা হ'ব তে এই আয়তটো আমি প্ৰথমতে ইয়াৰ কি কৰিম বাৰ তিনি ছয় ন আমি এতিয়া তিনি আৰু নৰ মাজত ধুনীয়াকৈ ধৰিছোঁ ষ্ট্ৰেটকৈ ৰাখিছোঁ তাৰমানে তিনিত ৰাখিছোঁ ইয়াক আমি যেতিয়া ঘূৰাম তিনিৰ পৰা আমি যেতিয়া ছয়লৈ আনি দৰে নাইনটি ডিগ্ৰী ঘূৰাম ন মিলা নাই হয়নে আকৌ এবাৰ ঘূৰাই দিলোঁ ছয় পৰা নলৈ লৈ গ'লোঁ ইয়াত মিলিছে তাৰমানে আমাৰ নত মিলিছে হয়নে আকৌ ঘূৰাই দিলোঁ টুৱেল্ভত আমাৰ মিলা নাই আকৌ আমি এবাৰ ঘূৰাই দিম আকৌ তিনিত মিলিছে তাৰমানে আমি যদি ইয়াতে চাওঁ কিহত কিহত মিলিছিলে আমাৰ মিলিছিলে ওৱান হাণ্ড্ৰেড এইট্টি ডিগ্ৰীত মিলিছিলে পাক তাৰপিছত মিলিছিলে আমাৰ থ্ৰী হাণ্ড্ৰেড ছিক্সটি ডিগ্ৰীত গতিকে আমাৰ যিটো ক্ৰম সেইটো হ'বগৈ টু আৰু ইয়াতে আমাৰ যিটো ঘূৰ্ণন কেন্দ্ৰৰ অৱস্থান কি হ'বগৈ এই যিকেইডাল আমাৰ আছে ইয়াতে কৰ্ণ সেই কৰ্ণ দুডালৰ যিটো কেন্দ্ৰবিন্দু সেইটোৱেই ঠিক আছে বাৰু ছেটবিন্দু এই কৰ্ণ দুডালৰ কৰ্ণ দুডালৰ ছেটবিন্দুটোৱে আমাৰ ইয়াতে ঘূৰ্ণন কেন্দ্ৰৰ অৱস্থান হ'ব ঠিক আছে আয়তটো হৈ গ'ল ঠিক একেদৰে আমি এতিয়া ছেকেণ্ডটো কৰিম বৰগোম বলটো আমাৰ ঘূৰ্ণন কেন্দ্ৰৰ অৱস্থান কৰ্ণলডালৰ ছেদবিন্দে হ'বগৈ আৰু ইয়াতে আমি যদি চাওঁ বাৰত যদি আমি লওঁ বাৰত ল'লে আমাৰ নাইণ্টি ডিগ্ৰী ঘূৰা লৈ একে থাকিব আকৌ যদি ছয় লয় ন আকৌ ঘূৰাই দিওঁ ওৱান এইটোৱে একে থাকিব আকৌ যদি ঘূৰাই টু ছেভেণ্টিটো একে থাকিব আকৌ থিক্সটো একে থাকিব তাৰমানে আমাৰ যিটো ঘূৰ্ণন ক্ৰম যিটো ঘূৰ্ণন সমিতিৰ যিটো ক্ৰম সেইটো হ'বগৈ আমাৰ ইয়াতে ফ'ৰ আৰু যিকেইটা এংগলকেইটা হ'বগৈ নাইণ্টি ওৱানটি টু মিলিছিলে টু হাণ্ড্ৰেড ছেভেনটি টু মিলিছিলে আৰু এইফালে মিলিছিলে আমাৰ থ্ৰী ছিক্সটিত ঠিক আছে তাৰপিছতে আহিলে আমাৰ ৰমবাছ ৰমবাছৰ ক্ষেত্ৰত কি হ'বগৈ ৰমবাছটো আমাৰ এনেকুৱা হয় গোটেইকেইডাল বা সমান থাকিব হয়নে ৰমবাছত এই ৰমবাছটোত কি হয় আমাৰ যিটো ঘূৰ্ণন কেন্দ্ৰৰ যিটো অৱস্থান কি হ'বগৈ কৰ্ণ দুডালৰ চেটবিন্দুয়ে হ'বগৈ হয়নে আৰু ইয়াক আমি যেতিয়া ঘূৰাম ই এটা সমান্তৰিকে হয় আৰু গতিকে ইয়াৰ যিটো ঘূৰ্ণন কোনবোৰ কিমান কিমান হ'বগৈ ইয়াতে সমামিতি দুই হ'বগৈ ইয়াৰ আৰু কোনবিলাক হ'বগৈ আমাৰ ওৱান এইট্টি ডিগ্ৰী আৰু থ্ৰী ছিক্সটি ডিগ্ৰী আমাৰ সেই একে দেখিব সামান্তৰিকটোতো আমাৰ যিটো ঘূৰ্ণন কেন্দ্ৰৰ অৱস্থান কি হ'বগৈ কৰ্ণ দুডালৰ চেটবিন্দু এইটো এইটো এটা আমাৰ সমান্তৰিক ঠিক আছে ইয়াত আমি ইয়াতে ঘূৰাম ইয়াৰ ঘূৰ্ণন কেন্দ্ৰৰ অৱস্থান কৰ্ণ দুডালৰ চেটবিন্দু আৰু ঘূৰ্ণন কোনবোৰ আমি চাম এতিয়া ইয়াত আমি যেতিয়া ঘূৰামগৈ ইয়াত আমাৰ নাইণ্টি ডিগ্ৰীত মেলা নাই আকৌ এবাৰ ঘূৰাইছোঁ ওৱান হেণ্ট্ৰেড মিলিছে আকৌ ঘূৰাইছোঁ টু চিক্ভ হেণ্ড্ৰেড মিলা নাই থ্ৰী ছিক্সটিত আকৌ মিলিছে মানে ক্ৰমটো হ'বগৈ আমাৰ টু গতিকে আমি ইয়াতে ক্ৰমটো লিখিছোঁ ক্ৰমটো হ'বগৈ আমাৰ টু আৰু ঘূৰ্ণন কোনবোৰ হ'বগৈ ওৱান এইট্টি আৰু থ্ৰী হাণ্ড্ৰেড ছিক্সটি ট্ৰেপেজিয়ামত কিন্তু আমাৰ যিটো ঘূৰ্ণন কেন্দ্ৰৰ অৱস্থান সেইটো কৰ্ণ দুডালৰ চেটমেণ্ডোৱেই হ'ব কিন্তু ঘূৰ্ণন যিটো সমিতি যিটো কম সেইটো হ'বগৈ ইয়াতে আমাৰ ওৱান আৰু যিটো খুৰণন কোন যিটো সেইটো হ'বগৈ থ্ৰী ছিক্সটি ই এবাৰেই মিলে আমি যদি ট্ৰেপিজাম এটা আঁকি লওঁ ট্ৰেপিজাম যদি আমি আঁকি লওঁ ইয়াক যদি আমি খুৰণন কৰিম তেতিয়া সি মানে আমাৰ থ্ৰী ছিক্সটি ডিগ্ৰী কমপ্লিট ঘূৰাওঁতেহে আমাৰ এবাৰ মিলিবগৈ গতিকে আমাৰ যিটো ক্ৰম সেইটো হ'বগৈ আমাৰ ওৱান ঠিক আছে ত' হৈ গ'ল আমাৰ নেক্সট আহিলে আমাৰ সুষম বহুভোজ যাক আমি লৈছোঁ ইয়াতে পঞ্চভোজ আৰু ইয়াৰ যিটো খূৰ্ণনকেনৰ অৱস্থান হ'বগৈ কৰ্ণৰ চেটবিনটো সুষম বুলি ক'লে সকলোবিলাক বাহু সমান হয় গতিকে পঞ্চকোজত আমাৰ পাঁচডাল বাহু থাকে গতিকে ইয়াৰ যিটো ক্ৰম হ'বগৈ সিমান হ'বগৈ পাছ হ'ব ফাইভেই হ'ব হয় নহয় নহয় সুষম বহু কোচ হ'লে যিমানডাল বাহু থাকিবা সিমান ক্ৰম হয় গতিকে আমি থ্ৰী ছিক্সটিক আমি ডিভাইড কৰিম যিটো আমাক কোনবোৰ সুধিছে খুৰ্ণন কোনবোৰ ডিভাইড কৰিলে থ্ৰী ছিক্সটিক ফাইভ ডিভাইড কৰিলে আমি পাম ছেভেণ্টি টু বাৰ যাবগৈ আমাৰ হয়নে এতিয়া আমি ছেভেণ্টি টুৰে পূৰণ কৰি যাম পাছলৈ ছেভেণ্টি টু ইনটু ওৱান ছেভেণ্টি টু ডিগ্ৰী ফাৰ্ষ্ট এংগল নেক্সট ছেভেণ্টি টু ইন টু টু কৰিলে আমি পাম ওৱান হাণ্ড্ৰেড ফৰ্টি ফ'ৰ ডিগ্ৰী তাৰপিছত আমি কৰিম ছেভেণ্টি টু ইনটু থ্ৰী তেতিয়া আমি পাম টু হাণ্ড্ৰেড ছিক্সটিন ডিগ্ৰী ছেভেণ্টি টু ইনটু ফ'ৰ টু হাণ্ড্ৰেড এইট্টি এইট পাম এইটোত আমি তাৰপিছত ছেভেণ্টি টু ইনটু ফাইভ কৰিম তেতিয়া আমি কৰিম থ্ৰী হাণ্ড্ৰেড ছিক্সটি ডিগ্ৰী এইকেইটা আমাৰ ঘূৰ্ণন কোণৰ মান তাৰপিছতে নেক্সট আহিলে আমাৰ সমবাহ টিভুজ সমবাহ টিভুজটো আমাৰ কি হয় সুষম বহুভোজ হয় আৰু ইয়াত আমাৰ যিটো কোৰকেনৰ অৱস্থান বাহুৰ লম্বা সমিখনৰ ছেট বিন্দু হ'ব আৰু ইয়াৰ ক্ৰম থ্ৰী হ'ব যিহেতু তিনিডাল বাহু আছে গতিকে কোনবিলাক পাবৰ কাৰণে আমি থ্ৰী ছিক্স ডি প্ৰথমে থ্ৰী ডি ডিভাইড কৰিম টু ওৱান টুৱেণ্টি পাম এতিয়া কোনবোৰ হ'বগৈ ওৱান টুৱেণ্টি ইন্টু ওৱান ওৱান টুৱেণ্টি ডিগ্ৰী হ'ল ওৱান টুৱেণ্টি ইনটু টু টু হাণ্ড্ৰেড ফৰ্টি ডিগ্ৰী তাৰপিছতে হ'ব ওৱান টুৱেণ্টি ইন্টু থ্ৰী থ্ৰী হাণ্ড্ৰেড ছিক্স থণ্ড্ৰি এইকেইটা আমাৰ কোন হ'বগৈ চাহ সমদ্ৰি বাহু দিৱস ইয়াৰ কাৰণে কি হ'ব যিকোনো বিন্দু আমি ল'ব পাৰোঁ ঠিক আছে আৰু এইটো এবাৰেই মিলিবগৈ সেইটো ক্ৰম ওৱান হ'বগৈ আৰু কোনটো হ'বগৈ আমাৰ থ্ৰী ছিক্সটি ডিগ্ৰী তাৰপিছত বিসম্বাহ দ্বিপুজৰ ক্ষেত্ৰতো যিকোনো বিন্দুৱে আহিব আৰু কোনটো থ্ৰী ছিক্সটি আহিব আৰু ক্ৰমটো কিমান হ'বগৈ ওৱান আহিবগৈ বিত্তৰ আমি কেন্দ্ৰ ল'ব লাগিব ঠিক আছে আৰু অসংখ্য থাকিব ইয়াতে হয়নে অসংখ্য থাকিব গতিকে আমাৰ এংগলবিলাক আমাৰ অসংখ্য আহিব ইয়াতে হয়নে তাৰপিছত অৰ্ধবেতৰ ক্ষেত্ৰত আমাৰ কি হ'বগৈ যিকোনো বিন্দু হ'বগৈ হয়নে যিকোনো বিন্দু আমি ল'ব পাৰিম আৰু ক্ৰমটো হ'বগৈ ওৱান গতিকে এইটো কিমান হ'বগৈ থ্ৰী হাণ্ড্ৰেড ছিক্স ডিগ্ৰী হ'বগৈ ঠিক আছে ইয়াতে আমাক টুৱেলভৰ এন্সাৰবিলাক ইংলিছত দিয়া আছে স্পেচিয়েলি ল'কেচন অফ চেণ্টাৰ অফ ৰ'টিয়েচন বাকীখিনি বুজাই দিয়া হৈছে অলৰেডি তোমালোকে ইয়াৰ পৰা চাই ল'বা ঠিক আছে